ফাইনালি ইয়া মাংস রেডি হৈ গল ধুনিয়াকে এতিয়া টেস্ট কৰিব লাগে ওহ আজি বনাম ধুনিয়া একদম আসামিজ ধাবা স্টাইল গাহৰি মাংস এফালে নে কাহিকন পাইছো আৰু প্ৰায় 1.5 কিলো গাহৰি মাংস আছে ইয়াতে এক সৰিয়া লৈছো অলপ সৰকে বনাম মানে এনে আৰু ফুটিতে কেতিয়াবা মানে হেঁপা পলুৱে খাবলৈ মন যায় আৰু আজি এইটো ভিডিঅ'ৰ পিছত গাহৰি মাংস ৰেচিপি আৰু বহুত দিনলৈ নিদিওঁ মানে গাহৰি মাংস ৰেচিপি বহুত বেছি দিছোঁ এতিয়া আমি বাকীবিলাক বস্তুৰ ওপৰত ফোকাছ কৰিম মানে গাহৰি মাংসৰ উপৰিও ছাগলী মাংস আছে মানে ধেৰ বস্তু আছে ভেজ ৰেচিপিও বহুত আছে চ' সেইবিলাকৰ ওপৰত ট্ৰাই কৰিম আৰু কেৰাহীখন গৰম হৈ গ'লে এইফালে দিম তেল ধাবা ষ্টাইল হ'ব যিহেতু অকণমান তেল থাকিব আৰু তেলটো অকণমান সৰহকৈও দিব লাগিব পিঁয়াজখিনি অকণমান ব্ৰাউন হোৱালৈকে ধুনীয়াকৈ ভাজি ল'ম আদা নহৰু আধাখিনি পিছত দিব লাগিব অলপ ফ্লেভাৰটো মানে ষ্ট্ৰংকৈ লাগে আদা নহৰু সেইকাৰণে পিছত দিম আৰু এইটো অকণমান মছলা চছলাও দি পেলাই বনাম ৰিচেণ্টলি মই যোনটো চেংমাত গাহৰি মাংস খাইছিলোঁ বহুত বেছি টেষ্টিকৈ বনাইছে তেনেকুৱা ষ্টাইলতে হ'ব আছামিজ ধাবা ষ্টাইলত হ'ব আদা নহৰু পিঁয়াজখিনি ভাজ খাইছে এতিয়া আমি ইয়াতে দিব লাগিব বিলাহীখিনি বিলাহী মই সৰু সৰু চাইজত 4টা লৈছোঁ ইয়াতে বাপৰে বিলাহী কি যে দাম বাঢ়িছে নহয় চ' বিলাহীখিনি দিলোঁ এতিয়া আমি ইয়াতে দিব লাগিব নিমখ হালধিবিলাক নিমখখিনি অকণমান ভাজি লওঁ এতিয়া ইয়াতে বাকী মছলাখিনি দিব লাগিব এয়া জোখ অনুযায়ী দিছোঁ হালধি দিছোঁ তাৰপিছত দিছোঁ ৰেড চিলি এইটো ইমান জ্বলা নহয় কাশ্মীৰটো হয় অলপ কালাৰটোহে ধুনীয়াকৈ দিব তাৰপিছত ধনিয়াটো ইম্পৰ্টেণ্ট আপোনালোকে ধনিয়া দিব নাপাহৰিব ধনিয়া অলপ পাৰিলে সৰহকৈ দিব চ' 2 চামুচৰ সমান প্ৰায় ধনিয়া দিছোঁ ধনিয়া পাউডাৰ দিছোঁ অলপ এতিয়া গেছৰ ফ্লেমটো কমাই দিম যাতে মছলাখিনি লাগি নধৰে নেক্সট মই ইয়াতে জিৰা দিব লাগিব জিৰা পৰিমাণটো বেছিকৈ নালাগে বাৰু ধনিয়াৰ 4/4 ভাগ দিলে হ'ব হৈ যাব জিৰা আৰু দিম মিট মছলা এটা মিট মছলা দিছোঁ এতিয়া ধুনীয়াকৈ লৰাই দিব লাগিব যদি লাগি ধৰা যেন দেখে গৰম পানী দিব লাগিব লগালগ দি নিদিব অকণমান দেৰি পিছত আমি ইয়াতে গৰম পানী দিম জাষ্ট 1 মিনিট এনেকৈ ভাজি লওঁ অকণমান লাগি ধৰা যেন দেখিছোঁ চ' সেইকাৰণে অকণমান গৰম পানী দিম এতিয়া বেছি দিব নালাগে মছলাখিনি ভাজ খোৱাকৈ গৰম পানী দিব লাগিব ইমানখিনি দিম এতিয়া বিলাহীখিনি গলিব দিওঁ আৰু তাৰপিছত আমি মাংসখিনি ইয়াত দিব লাগিব আৰু ফাইনেলি এয়া মছলাখিনি ৰেডি হৈ গৈছে কিমান ধুনীয়াকৈ চব তেলখিনি চেপাই থৈ আহিছে আৰু এতিয়া আমি ইয়াতে মাংসখিনি দি দিব লাগিব ভণ্টিক মাংসখিনি দিব লগাই দিছোঁ এতিয়া ধুনীয়াকৈ মছলাখিনিৰ লগত এইখিনি মিক্স কৰি দিব লাগিব ৱাও বহুত ধুনীয়া গোন্ধ আহিছে আৰু এতিয়া আমি ভালদৰে সিজিব দিম ভালদৰে এইখিনিৰ লগতে সিজাব লাগিব আৰু ইয়াত কোনো ধৰণৰ পানী নিদিওঁ যদি লাগি ধৰা যেন দেখে তেতিয়াহে পানী দিম যদি লাগি নধৰে তেতিয়াহ'লে পানী নিদিওঁ তেলখিনিকে ওলাব দিম এতিয়া প্ৰায় আমি 15 মিনিটমান সময় এনেকৈ ভাজিব লাগিব প্ৰায় 15 মিনিটৰ পিছত ধুনীয়াকৈ মাংসখিনিৰ পৰা তেল ওলাইছে মাংসখিনি ধুনীয়াকৈ সিজিছে আৰু মাংসখিনি এতিয়া ফুটা আৰম্ভ হৈছে এতিয়া আমি ইয়াতে দিব লাগিব আদা নহৰু আপুনি যোনখিনি আদা নহৰু থাকি গৈছিলে আৰু গেছটো পূৰা ল' ফ্লেমত ল'ব এতিয়া ভালদৰে মিক্স কৰি দিব লাগিব এতিয়া 2 মিনিট সময় ভাত খাব দিম আদা নহৰুখিনিৰ লগত তাৰপিছত অকণমান গৰম পানী দিব লাগিব নহ'লে অকণমান লগা যেন অনুভৱ হৈছে অকণমান গৰম পানী দিলে ভাল হ'ব তেলখিনি বহুত ধুনীয়াকৈ আহিছে মাংসখিনিৰ পৰা আৰু গোন্ধটো বহুত ধুনীয়া আহিছে
আৰু এতিয়া আমি ইয়াতে দিম গৰম পানী। গৰম পানী বৰ বেছি দিব নালাগে, অলপ দিব লাগিব আৰু অকণমান লাগিব। ধুনীয়াকৈ এতিয়া আমি মিক্স কৰি দিম। এনেকৈ তেল ডিঙি থাকিব লাগিব। তেল আৰু ওলাবলৈ আছে, ভালকৈ যেতিয়া আৰু সিজিব আৰু তেল ওলাব ইয়াতে। এতিয়া আৰু ৰেচিপিটো অন্য একো দিব নালাগে, আৰু মাত্ৰ আমি 15 মিনিট সময় ভাজিম। তাৰপিছত আমাৰ যি ৰেচিপি আছে সেয়া টেষ্ট কৰিব পৰা হৈ গ'ল। ইয়াক কেনেকুৱা কালাৰ আহিছে আপোনালোকে কমেণ্ট কৰিব, কেনেকুৱা লাগিছে ডাইৰেক্ট এতিয়া আমি টেষ্ট কৰিমগৈ। ভিডিঅ'টো বনোৱাৰ ক্ষেত্ৰত আমাক সহায় কৰিছে অডি ইউনিৰেপ। এইটো এটা ভাল প্ৰডাক্ট হয়। আপোনালোকে যদি ইয়াত খোৱা বস্তু পেক কৰি থয় তেতিয়াহ'লে সেইবিলাক ধুনীয়া ফ্ৰেছ হৈ থাকে। এই প্ৰডাক্টটো ইক' ফ্ৰেণ্ডলি হয় আৰু খোৱা বস্তুবিলাক ধুনীয়া হেল্ডিও হৈ থাকে। এইখিনি অডি ইউনিৰেপ যোনটো বাই কৰা লিংক আছে মই ডেছক্ৰিপশ্যন দিয়া আছে। এনেকুৱা এটা পেপাৰ পাব আপোনালোকে, এটা কাটাৰো আছে, কাটাৰৰ ধুনীয়া ব্যৱস্থা আছে। চ' এই প্ৰডাক্টটো যদি আপোনালোকে বাই কৰিব বিচাৰিছে তাৰ ডেছক্ৰিপশ্যন লিংকটো বা বাই কৰিব পাৰিব। ইয়াত আপোনালোকে স্কুলৰ ল'ৰা ছোৱালী বা আপোনালোকে কিবা বস্তু আপোনালোকে ধুনীয়াকৈ পেকিং কৰি পেলাই টিফিন বা এনেকুৱা ধৰণৰ কামত আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। চ' এইটো হৈছে প্ৰডাক্টটো। ফাইনেলি ইয়াৰ মাংস ৰেডি হৈ গ'ল। ধুনীয়াকৈ এতিয়া টেষ্ট কৰিব লাগে। অহ আৰু ভণ্টিয়ে ধুনীয়াকৈ টেষ্ট কৰিব পুৰা এক কাঢ়ি দিছোঁ তাইক আজি। ধুনীয়া হৈছেনে? এতিয়া মজা বনিছে কিন্তু গোন্ধটোৱে গম পাইছোঁ আজি একদম পুৰা তেলে ৰঙা হৈছে তেল পুৰা। এই হে আৰু এনেকুৱা হাৰ্ডকৈ থাকিব লাগে একদম পুৰা। এতিয়া খোৱাহে কথা আৰু, গৰম গৰম হৈ আছে এনেকৈ সানি দিয়াৰ লগে লগে ইয়াৰ ন গৰম গৰম ভাত আৰু এঘৰ ডাঙৰকে লৈ লওঁ প্ৰথম বুঢ়াই। মুখত দি দিয়াৰ লগে লগে ইমান ধুনীয়া এটা সোৱাদ আহিছে। লগতে পিঁয়াজ নকৰাকে বনাই চাবচোন কি টেষ্টি লাগে নহয়। গৰম পানী ভালকে ধুই মেলি ল'ব, মানে বইল নকৰা গাহৰি মাংস খোৱা দিয়ে বেলেগ। আচলতে চৰ্বিটো গুচিয়ে যায়, মানে তেলটো গুচি যায় ফেটছটো। টেষ্টটো কমি যায় বইল কৰিলে। এতিয়াতো টেষ্টটোৱে মজা আহিছে হয়নে? আপোনালোকে দেখিয়ে গম পাইছে কেনেকুৱা হৈছে ৰেচিপিটো। পুৰা অলপ গ্ৰেভি টাইপ কৰিছোঁ চব এইটো। মচলাও ধুনীয়াকৈ একদম কম পৰিমাণে দিছে যদিও ধুনীয়া হৈছে। বেছিকৈ মচলা দিলেও বেয়া লাগে, অভাৰ পাৱাৰ হৈ যাব। লং ইলাচি ডালচেনি আপোনালোকে নিদিব, এনেকৈ যেনেকৈ দেখাইছোঁ তেনেকৈ আপোনালোকে ট্ৰাই কৰিব। চিম্পলকৈ ধনিয়া চনিয়া দিব লাগে, মানে মিট মচলাত সেই মিট মচলাত লং ইলাচি ডালচেনি অকণমান হ'লেও থাকেই, মানে এক্সট্ৰা দিব নালাগে। আৰু জোল কৰিব নালাগে ন, এনেকুৱা ড্ৰাইকৈ অলপ তেলটো বিৰিঙি নাথাকে। মচলা কাৰী বুলি ক'লে আৰু ধাবা ষ্টাইল বনাইছোঁ আজি, আছামিজ ধাবা ষ্টাইল। তেলৰ সানি লওঁ ভাত কৰাৰ লগত, তেতিয়াহে ভাল লাগিব। মজাই বেলেগ, তেলকণ সানি ল'ব লাগে। গাহৰি তেল আৰু ছাগলী তেল লগতে পিঁয়াজ অকণ লৈ লওঁ। ছাগলী তেলটো মজা লাগে ন, তেতিয়াহে গৰা মানে মিলিব। আৰু ইচ্ছা কৰিলে আপোনালোকে ইয়াত জলকীয়া দিব পাৰিব। আমি জ্বলাটো মানে কাশ্মীৰটো ইমান জ্বলা নহ'লে ন, জ্বলাকণ দিলে ভাল লাগিব।
পিয়াজ চিয়াজ নেমু চেমু লৈ ল'ব লাগে পিয়াজ নহ'লে বেছি ভাল লাগে পিয়াজ হ'লে অকণমান বেছিকৈ খাবও পাৰি হয়নে ছাগলী মাংস হয় গাহৰি মাংস হয় চব মাংস লগতে তেল অঁ পিয়াজটো হ'লে সেইগুৰা বেছিকৈ চায় বেলেগৰ কথা নাজানো কিন্তু মোৰ তেনেকুৱা হয় মানে নেমু চেমু ভাল লাগিছে নিচাপেকাই খালে বেছি ভাল লাগিব মাংস থাকি গ'ল ভাত খাওঁতে পিয়াজ অকণ দি লওঁ হুম